ইয়াতে শিয়ালে কামুৰিছিলে আমাৰ লস্কৰদাৰ খুৰীক, তেতিয়া আমাৰ ল'ৰাটো আমিও আহিলোঁ চাব। চাব অহাৰ তাৰপিছত শিয়ালটো কোনপিনে আছে ইফাল সিফাল বিচাৰ খুচাৰ কৰোঁতে তাৰপিছত শিয়ালটো আহি পিছফালৰ পৰা ধৰিলে মোৰ ডাঙৰ ল'ৰাকেই ধৰিলে। এতিয়া ডাঙৰ লগে লগে মেডিকেল পঠালোঁ। ক'ত গৈছে তেওঁ? তেওঁ এতিয়া পঢ়িলে বাফনাত গৈছে। বাফনাৰ পৰা এতিয়া তাৰপৰা সেই ডক্টৰে বুজাই মেলি কোৱাৰ পিছত জি এম চিত লৈ গৈছে। এতিয়ালৈকে কিমানজন মানুহ কামুৰিছে? টোটেল 8 জন। সংকটজনকে মানে এই ভৰিত কামুৰিছে আৰু হাতত কামুৰিছে, ডাঙৰকে কামুৰিছে, বহল দাঁত বহিছে বহুকেইটা। এতিয়া আমি হাই কিছুমানে কয় হাইনা কৈ আছে, কিছুমানে শিয়াল বুলি কৈ আছে। এতিয়া ধৰিব আপোনাৰ ল'ৰা ক'ৰ পৰা ক'লৈ আহিছে? আমাৰ ল'ৰা দোকান বন্ধ কৰি আহিছিল, তাতে এনেকৈ শিয়ালে কামোৰা বুলি খবৰ পালে গাঁৱতে যিহেতু ঘটনাটো, তাকে চাবলৈ আহোঁতে আকৌ আমাৰ ল'ৰাখিনিয়ে আকৌ আগৰ ক'ত আছে চাওঁ দেচোন বিচাৰ খোচা কৰোঁ, কৰি এনে চালে যে আহি পিছফালে কামুৰিলে। স্থানীয় ৰাইজৰ পৰা মই ফোন কল পাইছোঁ যে ইয়াতে বোলে কি কৰোঁ শিয়ালে, পগলা শিয়ালে প্ৰায় 9 জনৰ মানুহক আক্ৰমণ কৰিছে। সেয়েহে মই তেওঁলোকে ভিতৰলৈকে আহি আমাৰ ষ্টাফক লগত লৈ পেলাই বিচাৰ খোচা কৰিছিলোঁ, এতিয়ালৈকে খেলকেইটা বিচাৰি পোৱা নাই। গতিকে যিমান পাৰোঁ আমি চেষ্টা কৰি থাকিম, খেলটো বিচাৰি ল'বলৈ পাৰিলে কি কৰিব পাৰোঁ ৰাইজক আমি সহায় কৰিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ। এতিয়ালৈ 9 জন মানুহ আক্ৰমণ কৰিছে, আপোনালোকে সেই মানুহকেইজনক হেৰিৰ কাৰণে কি ব্যৱস্থা কৰিছে? এইটো বিভাগীয় কৰ্তৃপক্ষই নিশ্চয় কিবা ব্যৱস্থা ল'ব, উদ্ধাৰ কৰ্তৃপক্ষই তেওঁলোকক তেখেতলোকক জনোৱা হৈছে। এতিয়ালৈকে ঘটনাত কিমানজন মানুহ আহত? 8 জন মানুহ হৈছে। এতিয়া সব আপোনাৰ বাফনাত পঠাইছিল, বাফনাৰ পৰা আপোনাৰ আকৌ এইমছত পঠাই দিছে এতিয়া মানুহখিনি। মানে ক'ত ক'ত আঘাত পাইছে তেওঁলোকে? আপোনাৰ যিজন মেইন হৈছে ন, যিজন মেইন হৈছে আপোনাৰ এয়া মুখত হৈছে আৰু আপোনাৰ আঙুলি ছিঙি লৈ গৈছে, আৰু এজনৰ আপোনাৰ ফেৰাত হৈছে, আৰু আপোনাৰ আইতাজনী, মোৰ যিজন আইতাৰ কথা কৈছোঁ, আইতাজনী আপোনাৰ এই হাতৰ এইখিনি ডালঠা ওলাই লৈ গৈছে, তাৰপিছত আৰু আপোনাৰ ফেৰাৰ এইখিনি ডালঠা ওলাই লৈ গৈছে, তাৰপিছত আৰু মোৰ লগৰজন যিটো পৰম বুলি পৰম হয় মোৰ লগৰজন, তাৰ আপোনাৰ এই আঙুলিটো ছিঙি গৈছে, মানে ছিঙো ছিঙো অৱস্থা আৰু, মানে আঙুলিত কামুৰিছে আৰু ফেৰাত অলপ এই এটা হেৰি হৈছে আৰু আঙুলি কেৰা আঙুলি সেইখিনি আছে সেইখিনিয়ে।